হাই গাইজ, নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু কালি GoPro এটা লৈছিলোঁ, GoPro Hero 10, আৰু এইটো টেষ্ট কৰি চোৱা নাছিলোঁ কেনেকুৱা কোৱালিটি কি, টেষ্ট কৰা নাই আজিলৈকে। আগৰ ভিডিঅ' পাইছোঁ, এইটো আগৰ ভিডিঅ' মই মোবাইলত বনাই আছিলোঁ, সেইকাৰণে GoPro এটা লৈ ল'লোঁ। আৰু কোৱালিটি কেনেকুৱা নাজানো, এয়া ভিডিঅ' কৰি চাইছিলোঁ, কোৱালিটি ভালেই লাগিছে বাৰু মোৰ। আপোনালোকক জনাব কেনেকুৱা পাইছে কোৱালিটি। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। এতিয়া লগ পাইছোঁ মটৰ ব্লগত। GoPro কথা কৈছিলোঁ, এইটো Hero 10 ব্লেক হয় আৰু এইটো আনবক্সিং কৰিছিলোঁ। আনবক্সিং ভিডিঅ' পিছত এক্সট্ৰাকৈ এটা দি দিম। এইটো জাষ্ট আপোনালোকক দেখাবৰ কাৰণে দেখুৱাইছোঁ। চাওঁ কেনেকুৱা কি আহিছে। ইয়াৰ বক্সটো ধুনীয়া দিছে, বক্সটোৰ কোৱালিটিটো বহুত ধুনীয়া হয়। আৰু ইয়াৰ লগত এডাল কেবুল চাৰ্জিঙৰ কাৰণে, আৰু এইটো বেটাৰী আৰু এটা হেলমেটৰ লগত কিবা ক্লিপ দিছে। আৰু মেইনটো বস্তুটো হৈছে এইটো ব্লেক, Hero 10 ব্লেক হয়। এতিয়া বেটেৰীটো লগাই চাই লওঁ কেমেৰাটোত কেনেকুৱা কি চাই লওঁ। আমাৰ ৰঙামাটি টোল গেট, আৰু ফটো গ'লোঁ কৰি চোৱা নাছিলোঁ। এতিয়া টেষ্ট কৰি চাই লওঁ। আৰু এতিয়া মিডিয়ামত লগোৱা নাই, হয়তো অৰ্ডাৰ কৰি থৈছোঁ, আহিব। এতিয়া হয়তো ভইচটো ভালকৈ নাহিব পাৰে। আৰু ইয়াৰ কোৱালিটি কেনেকুৱা।
তাতে বেলুহা বুলি এখন প্লেচ আছে তাত খুমটাই ডেষ্টিনেশ্যন বুলি কিবা এটা প্ৰগ্ৰেম পাতিছে 15 আগষ্টৰ হৈ সেইবাবে তালৈ লগৰকেইটাৰ লগত গৈ আছোঁ লগৰকেইটা আগবাঢ়ি গ'ল এতিয়া মানস আৰু মই গৈ আছোঁ সিহঁতৰ গাড়ী ৰখাই দিলে দেখোন কি হ'ল চাহ খাবলৈ সোমাইছে নে এইকেইটা কি খেলা সেটা ও কি ভয় লাগিছে কি হ'ল কি হ'ল ভাঙা লাগিছে যে কেলে কি হ'ল ভাঙা লাগিছে হাত পুহি গৈছে মা কি হ'ল এ বেকলে দি ৰব হে এখন আও সিন্ধুৰি আছে সব বেকত এতে ভয় গল অফ কৰি দিছিল আকৌ মাং এ আন দিয়া হৈ গল নে তে ভিডিওটো হৈ আছে বাৰু দিয়া হৈ আছে টেনচন এই লগৰটো গাড়ীখনত কিবা বেটাৰীৰ প্ৰব্লেম হৈ আছে সেইকাৰণে মানে চেল্ফটো বাহিৰলৈ নোলোৱা হৈছিলে ষ্টাৰ্ট বন্ধ কৰিছে চ' চেল্ফটো নোলোৱা হ'ল সেইবাবে ৰ'বলগীয়া হ'ল এতিয়া চাই থাকক গৈ আছোঁ ফুলবাৰী তথাপি কথা ৰাখিছে চিনি পায় নহয় এয়া আমি পাই গ'লোহি মেলামৰা আপোনাৰ দয়াফালে পাই ৰাইট চাইডে সোমাব লাগে আৰু ইয়াত এতিয়া মানুহৰ কিমান ভিৰ গম নাপাওঁ চাওঁ আগলৈ যাওঁ তেতিয়াই গম পাম মানুহ গৈছে বাইক চাইকো দেখিছোঁ ইয়াত চাওঁ কিমান কি হৈছে চেঞ্জ পকেটো গ'ল যে প্লাছ হেৰিও হ'ল যে কি বুলি কয় মবিলো চেঞ্জ কৰিব হ'ল বেলেগ কথা দিছে এয়া চব মানুহে খিনিয়ে আপোনালোকৰ দৌৰ পাইছে কিছুমান বৰশী দি আছে আৰু এয়া চব এটা মাছ লাগিছে চব কি মাছ লাগিছে কি খোৱা এয়া চব আমাৰ এখিনি বৰ
খাইছা অকণমান গৰমৰ পানী বিৰাজে বৰফ খুৱাইছে খাইছো বহুত গৰম